Hello everyone, after a long gap, welcome back to my another vlog. আজি বহুত দিনৰ মূৰত আপোনালোকলৈ আকৌ এটি নতুন ভিডিঅ' লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে মোক পাহৰা নাই। আচলতে কথাটো হ'ল কি আমি আছোঁ বৰ্তমান অসমলৈ আহি প্ৰথমতে কোৱাৰেণ্টাইন এণ্ড অল তাৰপিছত অকণমান ফেমিলিৰ লগত টাইম স্পেণ্ড কৰিলোঁ তেনেকৈ ভিডিঅ' দিবলৈ থাকিয়ে যোৱা যেন হৈছিলে। যি কি নহওক এইটো চাওকচোন ঘৰত কি ধুনীয়াকৈ ডালিম লাগি আছে। পকিবলৈ হৈছেই আৰু অকণমান সৰু হৈ আছে আৰু অকণমান টাইম আছে ভালকৈ পকিবলৈ। আৰু এইফাললৈ হৈছে কিবা মছলা গছ জানো মই ভালকৈ গম নাপাওঁ নামটো। মই মাক সুধি নেক্সট ভিডিঅ'ত আপোনালোকক জনাম বাৰু। মই আপোনালোকক কোৱাই নাই নহয়, মই বৰ্তমান আছোঁ মোৰ মা ঘৰত। এয়া মই এইখিনি ছিঙি লৈছোঁ এতিয়া। আজি মই আপোনালোকক এই মছলা পাতখিনি দিয়ে এটা ডিছ বনাই দেখাম। প্ৰথমতে মই বিলাহী এটা এনেদৰে গেছতে পুৰি ল'ম। আজি মই আপোনালোকক বনাই দেখুৱাম বইল চিকেন। তাৰ কাৰণে মই লৈছোঁ মছলা পাত, যিখিনি মই অথনি আপোনালোকক দেখুৱাইছিলোঁ ষ্টাৰ্টিঙতে, আৰু পিঁয়াজ কেইটুকুৰমান এনেদৰে কাটি লৈছোঁ, লগত এটা কেঁচা জলকীয়া, বিলাহী পোৰা যোনটো মই আপোনালোকক পুৰি দেখুৱাইছিলোঁ অলপ আগত, গেছতে পুৰি দেখুৱাইছিলোঁ, আৰু লগতে চিকেন। এতিয়া মই গেছত পেন এখন পাতি লৈছোঁ, তাত এতিয়া ঢালি দিম পানী। পানীখিনি ঢলাৰ পিছত অকণমান দেৰি এইখিনি বইল হ'বলৈ দিম। পানীখিনি বইল হৈ গৈছে, এতিয়া ইয়াতে ঢালি দিম চিকেনখিনি, লগতে কাটি ৰখা পিঁয়াজ, কেইফুটমান নহৰু থেতালি ইয়াতে ঢালি দিছোঁ। ইয়াৰ পিছত জলকীয়া আৰু সোৱাদ অনুসৰি নিমখ। গেছটো মিডিয়াম ফ্লেমত ৰাখি ইয়াতে ঢাকন লগাই অকণমান দেৰি উতলিবলৈ দিম। এয়া মই আদা এনেদৰে কাটি লৈছোঁ সৰু সৰুকৈ, এইখিনি এতিয়া ইয়াতে ঢালি দিম। এতিয়া ইয়াতে দি দিম কাটি ৰখা বিলাহীখিনি। মছলা পাতখিনি এনেদৰে হাতেৰে মোহাৰি ইয়াতে দি দিম। এতিয়া আকৌ ঢাকনি লগাই এইখিনি ভালদৰে উতলিবলৈ দিম। এইখিনি উতলে মানে মই বেলেগ এখিনি চিকেন বনাবলৈ প্ৰিপাৰেশ্যন কৰি লওঁ। চিকেনখিনিত মই অলৰেডি ক্ৰীম ঢালি ৰাখিছিলোঁ, এতিয়া মই ইয়াতে ঢালি দিছোঁ পিঁয়াজ, বিলাহী এনেদৰে টুকুৰা টুকুৰকৈ কাটি লোৱা, আদা নহৰু পেষ্ট, অকণমান চয়া চচ, ৰেড চিলি পাউডাৰ, জিৰা পাউডাৰ, ধনিয়া পাউডাৰ। এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। লগতে ঢালি দিছোঁ সোৱাদ অনুসৰি নিমখ। এতিয়া চিকেনখিনি আকৌ ভালদৰে মিক্স কৰি ল'ম। চিকেনখিনি মেৰিনেট কৰোঁ মানে এইফাললৈ আমাৰ বইল চিকেন অলমষ্ট হৈ গৈছে। এতিয়া ইয়াতে ঢালি দিম নগা ধনিয়া পাত।
গেছত পেনখন পাতি লৈছোঁ। আমাৰ পেনখন গৰম হৈ গৈছে, এতিয়া ইয়াতে ঢালি দিম মিঠাতেল। তেল গৰম হৈ গৈছে, এতিয়া ইয়াতে ঢালি দিছোঁ মেৰিনেট কৰি ৰখা চিকেনখিনি। এতিয়া ইয়াতে ঢালি দিম অকণমান হালধি গুড়া। এয়া দেখিছেনে তেলখিনি ওপৰলৈ উপঙি আহিছে, তাৰ মানে ইয়াতে পানী ঢালিবলৈ হৈ গ'ল। ইয়াতে ঢালি দিম পানী। এয়া আজিৰ মোৰ স্পেচিয়েল থালি ৰেডি। এয়া হৈছে তিয়ঁহ আৰু ৰাজমাৰ ভাজি, এইফালে চিকেন, এইফাললৈ আছে ফিছ বইল আৰু এইফাললৈ বইল চিকেন। ফিছ বইল ৰেচিপিটো আজি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰা নহ'ল। যদি আপোনালোকে ফিছ বইল ৰেচিপিটো চাব বিচাৰে তেন্তে মোক কমেণ্ট কৰি জনাব, মই নিশ্চয় আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। চ' এয়াই হৈছে আজিৰ মোৰ স্পেচিয়েল থালি, আজি ৰাতিৰ মোৰ ডিনাৰ। আপোনালোকে ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব। যদি মোৰ ৰেচিপিটো ভাল পালে তেন্তে নিশ্চয় মোক জনাব, মোৰ খুবেই ভাল লাগিব আপোনালোকৰ ভাল ভাল কমেণ্টছ পাই। তেতিয়া মই মোৰ নেক্সট ভিডিঅ'ত আপোনালোকলৈ আৰু ভাল ভাল ৰেচিপি লৈ আহিবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে বহুত বেছি ভাল পালে বুলি। যদি ভাল পালে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব, আৰু কমেণ্টতো জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে। চ' আজিলৈ আহোঁ, মোৰ ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।